程度だ、汗かNotun gamlai hotot mor moyat thakum e hotot gadi sabosor pa e bosor le hota moy yata aso baki raste patara sarkare dise mar sarkare e abrato pai manun laf korisu te e botator gaurab tu akol more na hoy অসমবাসী তথা মাজুলী তথা নতুন গণৰায় সত্ৰৰ এইটো গৌৰৱ বুলি মই ভাবোঁ। গতিকে ভাৰত চৰকাৰে যে আমাক এইটো মৰম যাচিলে তাৰ কাৰণে আমি ভাৰত চৰকাৰৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এনেৰূপে আৰু এই কৰ্ম কৰি এতিয়ালৈকে হাতে আছোঁ আৰু। আপোনাৰ এতিয়া বয়স কিমান বছৰ? এতিয়া মোৰ বয়স কেঁচা কেঁচি 91 বছৰ। 91 হয়। এতিয়াও সত্ৰীয়া সংস্কৃতি চৰ্চাত বাট ৰাখিছে? সেইটো চৰ্চা মানে ল'ৰাক প্ৰশিক্ষণ মই এতিয়াও দি আছোঁ। সৰু সৰু ল'ৰা যিবিলাক ডাঙৰ ল'ৰাক প্ৰশিক্ষণ দি আছোঁ এতিয়ালৈকে। নাটক একাডেমীয়ে অমৃত বঁটা বুলি ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ গুণী জ্ঞানী ব্যক্তিসকলক, বয়োজ্যেষ্ঠ ব্যক্তিসকলক এই বঁটাটো প্ৰদান কৰিছে। আৰু মাজুলীৰ আমাৰ শ্ৰী শ্ৰী নতুন কমলবাৰী সত্ৰৰ হৰি বৰা বৰবেন দেৱকে বঁটাটো প্ৰদান কৰাৰ কাৰণে মই মাজুলীবাসীৰ হৈ আৰু সত্ৰৰ হৈ সংগীত নাটক একাডেমীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এনেকৈ যদি বুৎপত্তিত থকা গুৰুসকলক, শ্ৰমদান কৰা গুৰুসকলক বঁটা প্ৰদান কৰে তেতিয়াহ'লে নৱপ্ৰজন্ম উদ্ভাসিত হ'ব আৰু সত্ৰীয়া সংস্কৃতিয়ে বোলক বা যিসকল ব্যক্তিক অন্যান্য লোক সংস্কৃতিৰ কাৰণে এই বঁটা প্ৰদান কৰিছে সেই শিক্ষাবিলাক গ্ৰহণত নৱপ্ৰজন্ম আগ্ৰহী হ'ব আৰু গুৰুসকলে কষ্ট কৰি শিকোৱাৰ এটা প্ৰতিদান পাব। আৰু আমাৰ সত্ৰৰ যিজন বৰবায়নক ইতিমধ্যে বঁটা প্ৰদানৰ কাৰণে ঘোষণা কৰিছে তেখেতে যথেষ্ট কষ্ট কৰি বাল্যকালৰ পৰা শিকিছিলে, যুৱকালৰ পৰা সত্ৰৰ আৰু সত্ৰৰ বাহিৰৰ এই শিকাৰুসকলক শিক্ষা প্ৰদান কৰিছিল। যথেষ্ট কষ্ট কৰি শিকায়, সময় খৰচ কৰি শিকায়, বিনিময়ত কিন্তু তেখেতে একো নাপায়। গতিকে এই বঁটাটোৱে গোটেই জীৱনৰ তেখেতৰ যিটো শিক্ষাদানৰ পৰিক্ৰমা এই পৰিক্ৰমাটোক স্বীকৃতি দিছে আৰু তেখেতে এই অন্তিম সময়ত এটা পৰম সন্তুষ্টি লাভ কৰিছে বুলি মই অনুভৱ কৰিছোঁ। তাৰ বাবে সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, সাংবাদিকসকলে প্ৰচাৰ কৰাৰ কাৰণেও ধন্যবাদ জ্ঞাপন কৰিছোঁ। ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন।